Hi everyone. I hope everyone is doing well and already preparing since the exam is approaching. So, আজি আমি এটা report writing cover কৰিম regarding a recent incident that happened in Karnataka. And particularly it is very important as a CDPO officer because সেই ইনচিডেণ্টটোত CDPO অফিচাৰজনক suspend কৰা গৈছে. And it happened in Karnataka. And many of you might be aware of that as well. We will discuss as we go along the video. But first of all, I want to tell you that report writing or বহুত ধৰণ আছে. There are many types of report writing. So মই এটা acronym বনাই থৈছোঁ CAN P বুলি. Acronymটো আমি ডিছকাছ কৰিম, but we won't discuss all the terms. আমি পিছত আৰু যেতিয়া report writing বিলাক cover কৰি থাকিম, I will explain the structure of each and every type of report writing. So S stands for survey, I stands for investigative report, A for administrative, N for newspaper report, P বিলাক হ'ল progress report, কিবা বোলে project চলি আছে সেইবিলাকৰ progress report, আৰু I হ'ল incident report, ক'বাত বোলে জুই লাগিছে accident হৈছে সেইবিলাক incident report. Okay, so today we are going to discuss about investigative report. মই কি কৰিম পিছত আমি বেলেগ টাইপ বিলাক আমি যেতিয়া ডিছকাছ কৰিম আজি সাপোজ আমি ইনভেষ্টিগেটিভ ৰিপৰ্টটো ডিছকাছ কৰিম সো ইনভেষ্টিগেটিভৰ ফাৰ্ষ্টত ইটো পেজত বা ইটো স্লাইডত মই ইনভেষ্টিগেটিভৰ ষ্ট্ৰাকচাৰটো বুজাই দিম নেক্সট ভিডিঅ'ত সাপোজ ধৰি লওক মই যদি সাৰ্ভে ৰিপৰ্ট ডিছকাছ কৰোঁ মই হেতু ভিডিঅ'ত সাৰ্ভে ৰিপৰ্টৰ ফাৰ্ষ্টৰ ষ্ট্ৰাকচাৰটো বুজাই দিম তাৰ পিছত নেক্সট স্লাইডত উই উইল ডিছকাছ এন এক্সাম্পল and I think doing that will definitely clarify your doubts about report writing all at once. So আজি we will start with an investigative report. So investigative report basically purpose to কি হয় যিকোনো এটা বস্তুৰ ডিটেইলছত যোৱা সাপোজ যিকোনো এটা প্ৰবলেম এটা আছে তাৰ ডিটেইলত যাব লাগে একদম তাৰ মানে ৰুট যোনটো থাকে ৰুটটোত গৈ ইউ হেভ টু কি কৰিব লাগে ডিটেইল এটা এনালাইচিছ কৰিব লাগে আৰু এনালাইচিছ কৰি কনক্লুজন দিব লাগিব হেতু হ'ল ইনভেষ্টিগেটিভ ৰিপৰ্ট এটা পাৰপাছ এতিয়া ইনভেষ্টিগেটিভ ৰিপৰ্ট আৰু নিউজ পেপাৰ ৰিপৰ্টৰ মাজত ডিফাৰেঞ্চ আছে নিউজ পেপাৰ ৰিপৰ্টত কি কৰে কেতিয়াবা সাইডলাইন মানে অথৰৰ ডেজিগনেশ্যন অথৰৰ অৰ্গেনাইজেশ্যন সেইবিলাক দিয়ে ইনভেষ্টিগেটিভ ৰিপৰ্টত নিদিলেও হয় বাট ইউ হেভ টু মেনশ্যন দ্য ডেট অন উইচ ডেট ইউ আৰ ৰাইটিং দেট ইজ এ পাৰ্ট অফ এভৰি ৰিপৰ্ট ৰাইটিং চ' পাৰ্পাছ হ'ল তাৰপিছত ষ্ট্ৰাকচাৰটো আমি ডিছকাছ কৰি লওঁ জাষ্ট I am just sharing the structure. Obviously, এইবিলাক সব কি হ'ব যেতিয়া আমি এক্সাম্পলটো ডিছকাছ কৰিম বস্তুবিলাক ধুনীয়াকৈ ক্লিয়াৰ হৈ যাব চ' ইয়াতে কি আছে ষ্ট্ৰাকচাৰত IFAC I মানে ইন্ট্ৰডাকশ্যন F মানে ফাইণ্ডিংছ A মানে এনালাইচিছ আৰু C মানে কনক্লুজন Don't worry about notes. I will provide the notes in our Telegram channel. If you are new to this video, make sure you are joining our Telegram channel. Tate apnaloke gute notes bilak pai jabo. So right now, your focus should be just to understand what I am explaining here. So introduction is basically issue tur kotha olop likhibo lage. Aru etu likhibo lage je problem to jontu hoise hetu investigate kora hoi ase na nai. Hetu introduction likhibo. Sorry. ফাইণ্ডিংছত লিখিব লাগে এভিডেন্স কি এভিডেন্স পালে সেই প্ৰব্লেমটো লৈ কি ফেক্টছ আমি পালোঁ তাতে গৈ সেইবিলাক লিখিব লাগিব ফাইণ্ডিংছত এনালাইচিছত গোটেই ফাইণ্ডিংছ আৰু ইছ্যুটোৰ কথাবিলাক বুজিলোঁ তাৰপিছত আমি এনালাইচিছত এটা ইণ্টাৰপ্ৰিটেশ্যন দিব লাগে নিজৰ ইণ্টাৰপ্ৰিটেশ্যন যোনটো এটা বেলেঞ্চড ৱে হ'ব লাগে ইণ্টাৰপ্ৰিটেশ্যন দিলে কি হ'ব আমি সেইটো গম পাম যে যোনটো প্ৰব্লেমৰ কথা আমি ডিছকাছ কৰি আছোঁ তাৰে কজটো গম পাম মানে হাউ দিছ প্ৰব্লেম ফাৰ্ষ্ট কেম ইন টু এক্সিষ্টেঞ্চ সেইটো প্ৰব্লেমটো হ'ল কিয় আৰু ইণ্টাৰপ্ৰিটেশ্যনত এইটো থাকিব যে সেই প্ৰব্লেমটোৰ কাৰণে ইফেক্টছ কি হৈ আছে তাৰমানে ৰিজাল্ট মানে প্ৰব্লেমটো হোৱাৰ এটাটো হ'ল প্ৰব্লেমটো কেনেকৈ হ'ল আৰু এটা হ'ল প্ৰব্লেমটো হোৱাৰ পিছত এতিয়া কি কনচিকুৱেঞ্চেছ হ'ল সেইবিলাক এনালাইচিছত থাকিব আৰু কনক্লুজনত কি থাকিব কনক্লুজনত গোটেইখিনিৰ এটা চামাৰী থাকিব ওপৰৰ যিবিলাক গোটেই বস্তু IFAC ক'লোঁ IF আৰু Aৰ এটা চামাৰী প্লাছ ৰেকমেণ্ডেশ্যন মানে ৱে ফৰৱাৰ্ড সেইটো ইনভেষ্টিগেটিভ ৰিপৰ্টত দিলে ইট ইজ মোৰ দেন ইনাফ ইনভেষ্টিগেটিভ ৰিপৰ্ট কেনেকৈ মানে টপিকছবিলাকত ডিল কৰে যদি মই এক্সাম্পল দিওঁ
ছাপ'জ ধৰি লওক ৰাইজিং মেল নিউট্ৰিশ্যন যোনটো আমি অলৰেডি এটা এছেট I think most of the students have submitted to us homework Tiselu Telegram channel and they have written beautifully with proper data facts. Most of the students have submitted really well. So rising malnutrition in rural Assam. Suppose it was an investigation koribo lage. Bahut concern hoy. It is an increasing concern. So malnutrition rise hoy ase hetur eta investigative report hobo. These are examples. Mane where do we use investigative report? Tar pisot eta hol suppose tea states. Saha bagan bilakot child labor to major concern hoy. We are taking away the rights and freedom of children at a very younger age. So hetu report to investigative report dibo pari. So these are examples of that. But today our examples etur pora ami cover nokuru. We are covering a very recent incident which is very very important. So ami hetu bhalke discuss korim. Bhalke discuss korile you will get an idea properly. So moi discuss korar agot I will first share with you মানে এটা ব্রিফ এটা মই বস্তু এটা কম যে ইনসিডেন্টটো একচুয়ালি হয়েছিল কি লেটস মুভ টু দ্য নেক্সট স্লাইড তাতে আমি ডিসকাস কৰিম ওয়েলকাম টু দ্য টিম অফ জেনারেল স্টাডিজ নাও ইজি আমি নতুনকৈ এটা প্ৰগ্ৰাম ষ্টাৰ্ট কৰিছোঁ যোনটো এক্সামিনেশ্যন ডেলৈকে থাকিব টিল দেন এভৰি ডে ইউ কেন ছাবমিট টু পেপাৰ্ছ টু আছ দেট উইল বি ইভ্যালুৱেটেড ডেটা এক্সাম্পলছ ক'ত ভুল হৈছে সেইবিলাক চব পইণ্ট আউট কৰা হ'ব We have a team, so we are charging 99 rupees only till the day of examination. This small fee goes directly to support those people who are working in the team and also to ensure that you get the right attention that you deserve regarding your preparation. QR code yate diya ase. You can do the payment through here and also if in case the QR code does not work, you can go with UPI ID. Once the payment is done and there is a Google form as well, which will be shared in the description of this video, you need to fill that up. And once the process is completed, you can directly start sending your papers in this mail given below. Papers can consist apnalokor nijor topics hobo pare or else if you're joining the our YouTube channel as well as our Telegram channel, you will be given certain homeworks. So homework bilak apnaloke kori pine hetu dekhabo pare and also you can give your own topics. So thank you for watching. Thank you for supporting. Now let's continue to the video. So recently ki hoisile Karnataka, my report to discuss korar agot, I am just discussing briefly or in rough that incident hoisile ki. Hetu basically hoisile 11th August 2024. Pray ek mah agot Karnataka ta district ase Koppal boli. So tade ki hoisile ami janu ICDS or underot midday meal scheme to organize kora hoy. So Anganwadi tato dia hoy. Anganwadi bilakot aru government schools dia hoy. So কি হল ইনসিডেন্টটো নিউজত দিয়া মতে আংগনৱাড়ীৰ ওয়ার্কার্স বিলাকে বাচ্চা বিলাকৰ প্লেটত এগস দিছিলে which is a part very important part of midday meal scheme as a necessary nutrition একটো দিলে হেতু ৰেকৰ্ড কৰিলে because recording to পঠিয়াব লাগে গভৰ্ণমেণ্টলে হেতু স্কিমৰ এটা SOP হয় statement of purpose মানে এটা SOP মানে হেতু গভৰ্ণমেণ্টক দেখাবই লাগিব এভৰি ডে সদায় যোনটো খাবলৈ দিয়া হয় হেতুৰ গোটেইটা ৰেকৰ্ডিং হয় তাৰ পিছত হেতু গভৰ্ণমেণ্টলে সাবমিট কৰিব লাগিব নহলে সাবমিট নকৰিলে ফান নাহিব ওকে সো দ্যাটস আ পাৰ্ট অফ দি প্ৰসেস সো ৰেকৰ্ডিং কৰিলে আংগনৱাড়ী ওয়াৰ্কাৰ্স তেওঁলোকে ডিস্ট্ৰিবিউট কৰিলে বাচ্চাবিলাকক আণ্ডা দিলে হেতু ৰেকৰ্ডিং কৰিলে কিন্তু কোনোবাই মানে সাইডৰ পৰা বেলেগ কোনোবায়ো হেতু ৰেকৰ্ডিং কৰি আছিল হেতু কোনো গম নাপায় সো এটু ৰেকৰ্ডিংত কি হ'ল এটু ৰেকৰ্ডিংটো বন্ধ কৰাৰ পিছত মানে যোনটো অফিচিয়েল ৰেকৰ্ডিংটো বন্ধ কৰাৰ পিছত বাচ্চাবিলাকে আণ্ডাটো খোৱাৰ আগতে হিহঁতৰ পৰা এগছ কেটা আকৌ লৈ ল'লে এণ্ড দ্য চিলড্ৰেন ৱেৰ ডিপ্ৰাইভড অফ such an important nutrition underprivileged areasত এগছ খোৱাটো বহুত বেছি ইম্পৰ্টেণ্ট নহ'লে উই অল ন' ষ্টাণ্টেড চিলড্ৰেন ৱেষ্টেড চিলড্ৰেন সেইবিলাক ডেভেলপ হোৱা ষ্টাৰ্ট হয় কিন্তু what happened then is this camera এই ৰেড কালাৰকে দেখাইছোঁ এই কেমেৰাটো অন আছিলে এণ্ড ইট ৰেকৰ্ডেড অল দ্য ইনচিডেণ্টছ হেপেনিং দেৰ বহুত বেছি সেইটো এটা ডাঙৰ এটা ইনচিডেণ্ট হ'ল আউটৰেজ হ'ল লোকেল মানুহবিলাকে বেয়া পালে পিছত আংগনৱাড়ী ৱৰ্কাৰ্ছৰ চিষ্টেমিক ফ্লজ বুলি কোৱা হৈ আছে চ' আউটৰেজটো যোৱাৰ পিছত মিনিষ্ট্ৰীত গ'ল মিনিষ্টাৰে ডিৰেক্টলি অৰ্ডাৰ দিলে টু ছাছপেণ্ড দ্য ৱৰ্কাৰ্ছ এণ্ড অলছ' অৰ্ডাৰ টু ছাছপেণ্ড দ্য CDPO অফিচাৰ
of that district and concerned administrative units. So that's why I understood মানে হেতু general affairs পৰা যদিও টপিকটো আহে with this report writing we will try to understand like এনেকুৱা যেতিয়া ডিসিপ্লিনৰ ওপৰত report writing লিখিব আহে বা এনেকৈ যেতিয়া ethicsৰ ওপৰত লিখিব আহে you can use a similar idea similar structure and you can create a very good report on this. Now on the next slide we will discuss report writing. মই এইটো just এটা story আপোনাক ক'লো background to for those who do not know যে last 11th August 2024 কি হৈছিলে at Karnataka Koppal district. Now we'll discuss the report writing on the next slide. So basically investigative report, right? You can write a headline like this on মই আগতে কৈছোঁ মই when I'm explaining this in the video I try to use less words মই বেছিকৈ narration কৰোঁ because I will provide the notes there in the channel. So investigative report on midday meal scheme সেইটো কি হ'ল midday meal violation hall scheme to in Koppal. So you can use fictional town আপোনাৰ মানে real জেগা নাম নিলিখলেও হয় নিজৰ এটা fictional বনাই মেলিও লিখিব পাৰে nothing wrong in that. Your content should be right because our focus here is to cover the theme of the report. Incidents are already covered in news. So যদি সেইমতে if you want to use the correct name of the district as well যদি দিয়া গৈছে questionত you can use যদি দিয়া নাই you can use some fictional town name. So I have written the introduction Koppal district Karnataka. Sorry. So first of all, আমি কি লিখিম? First we'll write the introduction. Intro বুলি মই ইয়াতে লিখি দিছোঁ but examত আপোনালোকে intro বুলি লিখিব নালাগে এনেকৈ intro বুলি লিখিব নালাগে directly start দিব okay. So on a routine day in Koppal district অলপ মানে ষ্টৰি টাইপ সেইটো এটা ইন্ট্ৰডাকশ্যন দিব লাগে যে প্ৰব্লেমটো কি হৈছিলে আৰু প্ৰব্লেমটো ইনভেষ্টিগেশ্যন হৈ আছে নাই এটা আইডিয়া দি দিব লাগে. চ' অন এ ৰুটিন ডে ইন কোপাল ডিষ্ট্ৰিক্টটো KD বুলি লিখিছোঁ. এ ভিডিঅ' এটা কি হৈছিলে লিক হৈছিলে কিন্তু আমি কি কৰিম লিক বুলি নিলিখোঁ আমি যদি ভাল ভকেবুলাৰী ইউজ কৰিব লাগে উই উইল ৰাইট এ ভিডিঅ' ছাৰ্ফেচ মানে ডিজিটেলৰ পৰা ভিডিঅ'টো ডিজিটেলত আছিলে ফোনত সেইটো এতিয়া ছাৰ্ফেচলৈ আহিছে মানে মানুহৰ মাইণ্ডছেটত আহিছে মানুহবিলাক ছাৰ্ফেচত আছে চ' ছাৰ্ফেচড ভিডিঅ' ছাৰ্ফেচড কিন্তু ভিডিঅ'টো কৰিছে কি এক্সপ'জ কৰিছে এক্সপ'জিং এ গ্ৰেভ মানে বহুত বেছি বেয়া ভায়লেশ্যন অবভিয়াছলি বহুত বেছি বেয়া বিকজ সেই বাচ্চাবিলাকৰ সেইটো ৰাইট হয় অধিকাৰ হয় কিন্তু সেই অধিকাৰটো সেই অংগনৱাড়ী ৱৰ্কাৰ্ছবিলাকে ভায়লেট কৰি আছে চ' ইটছ এ গ্ৰেভ ভায়লেশ্যন অকল ভায়লেশ্যন নিলিখিব ইটছ এ গ্ৰেভ ভায়লেশ্যন অফ দি মিড ডে মিল স্কিম শ্বৰ্টকাটত লিখিলোঁ আণ্ডাৰ ICDS বুলি লিখি দিব. নাও আই ট'ল্ড ইউ ডেট ইন্ট্ৰডাকশ্যনত আমি প্ৰব্লেমটো কি হৈছিলে সেইটো লিখিম ইনভেষ্টিগেশ্যন হৈছে নে নাই সেইটোও লিখিম অ'কে. চ' প্ৰব্লেমটো কি হৈছিলে বেচিকেলি টু অংগনৱাড়ী ৱৰ্কাৰ্ছ শ্বৰ্টকাটত লিখিছোঁ ৱেৰ কট অন কেমেৰা মই ষ্টৰিটো প্ৰিভিয়াছ শ্লাইডত ডিছকাছ কৰিলোঁ অলৰেডি ইউ কেন নাও ভিজুৱেলাইজ হোৱাট ৱাজ হেপেনিং দেৰ ইনিচিয়েলি মানে আগততো অংগনৱাড়ী ৱৰ্কাৰ্ছবিলাকে এগটো দি আছিলে তো ছাৰ্ভিং এগছ টু চিলড্ৰেন এজ পাৰ গভৰ্ণমেণ্ট বিকজ সদায় এভৰি ডে দেখাব লাগে এভৰি ডে যেতিয়া মিড ডে মিলটো হয় সেইটো ভিডিঅ' কৰি পঠিয়াব লাগে চ' এজ পাৰ গভৰ্ণমেণ্ট ডিৰেক্টিভছ ৰাইট বাট once recording stopped যেতিয়া ৰেকৰ্ডিংটো বন্ধ হ'ল was complete প্ৰব্লেমটো ইয়াতে ষ্টাৰ্ট হ'ব the eggs were shockingly taken
back before the children could consume them. এতিয়া taken back tour ধুনীয়া এটা যদি আমি English word vocabulary use কৰিব বিচাৰো we can use মানে taken back to লিখাতকে অকল এটা word লিখিব পাৰো retrieved. ঠিক আছে মই সদায় মোৰ ভিডিঅ'ছবিলাকত মই vocabularyবিলাক ডিছকাছ কৰি থাকোঁ so that it aids your preparation মানে আপোনাৰ প্ৰিপেৰেশ্যনত ইংলিছ পেপাৰবিলাকত আপোনাক অলপ সহায় কৰিব পাৰে so retrieved before children could consume them সেইটো নিলিখিলোঁ সেইটো নোটছত থাকিব so এতিয়া ইন্ট্ৰডাকশ্যনটো দিলোঁ প্ৰব্লেমটো হৈছিলে কি নাও প্ৰব্লেমটোৰ এতিয়া কাৰেণ্ট ষ্টেটাছটো কি সেইটো ইন্ট্ৰডাকশ্যনত লিখি দিব লাগে the incident has now raised concerns কি concerns about implementation and integrity মানে respect of welfare schemes ministry এটা আছে government আছে women and child welfare so welfare যোনবিলাক schemes আহে under privileged আমাৰ মানে হেনেকুৱা জেগাবিলাক য'তে ডেভেলপমেণ্ট ভালকৈ হোৱা নাই সেইবিলাক জেগাবিলাকে আৰু বেছি সাফাৰ কৰিব হয়নে নাই যদি ৱেলফেয়াৰ স্কিমছবিলাক ভালকৈ এনেকৈ যদি ভালকৈ মেইনটেইন নকৰে এনেকৈ যদি কাৰাপ্টেড হয় কিমান প্ৰব্লেম ফেচ কৰিব মানুহবিলাকে তাতে চ' এই ৱেলফেয়াৰ স্কিমছবিলাক একচুৱেলি কিহৰ কাৰণে আছিলে মেণ্ট টু এড্ৰেছ malnutrition hunger among school children because এইবিলাক স্কিমছ দিয়াৰ ৰিজনটো কি আছিলে চাওক এইবিলাক যেতিয়া ইমানেই আণ্ডাৰ প্ৰিভিলেজড কিছুমান এৰিয়া আছে য'তে খাদ্যবিলাক ভালকৈ নাপায় চ' গভৰ্ণমেণ্টে যদি স্কুলছবিলাকত এটলিষ্ট লাঞ্চটো এভেইলেবিলিটি ৰাখে সেইটো খাব কাৰণেও মানুহে এডমিশ্যন ল'ব আহিব স্কুলত এণ্ড যেতিয়া এডমিশ্যনবিলাক ল'ব সিহঁতৰ লাইফ ফিউচাৰবিলাক ভাল হ'ব বাট ইয়াতে কি হৈ আছে ইয়াতে তেওঁলোকৰ অধিকাৰ মানে পঢ়া শুনাৰ অধিকাৰটো এফেক্ট হৈ আছে ইয়াতে দে আৰ নট গেটিং দেয়াৰ ৰাইটছ which have been provided by the government and somebody else and in fact government or workers bilake hetu ulonghon korise telokor adhikartu so this is a very grave violation and very importantly ki koribo introduction to likhar pisot yate date likhi dibo 11 suppose august asile last mahor 08 2024 বুলি intro agot heneke likhi you can start intro to এক্সামত লিখিব নালাগে জাষ্ট টু মেক ইউ আণ্ডাৰষ্টেণ্ড মই ইণ্ট্ৰ ৱৰ্ডটো এক্সামত লিখিব নালাগে ইউ হেভ টু ৰাইট দি ইণ্ট্ৰডাকশ্যন ডিৰেক্টলি নেক্সট স্লাইডত আমি যাম উই উইল ডিছকাছ এবাউট কি ফাইণ্ডিংছ মানে কি এভিডেঞ্চেছৰ পৰা বস্তুবিলাক গম পোৱা গ'ল সেইবিলাক কি ৰিচাৰ্চ কৰা হ'ল তাৰপিছত এভিডেঞ্চবিলাক পোৱাৰ পিছত সেইবিলাক ডিছকাছ হ'ব কি ফাইণ্ডিংছত নাও লেটছ মুভ টু দি নেক্সট স্লাইড কি ফাইণ্ডিংছ আপোনালোকে নিশ্চয় কি কৰিব পাৰিব ইউ কেন ইণ্ট্ৰ ৱৰ্ডটো লিখিব মানা কৰিছিলোঁ বাট কি ফাইণ্ডিংছ আপোনালোকে এনেকৈ ধুনীয়াকৈ লিখি বক্স কৰিব পাৰে ইউ কেন ডেফিনেটলি ডু দেট ইন দি এক্সামিনেশ্যন চ' কি ফাইণ্ডিংছত কি হৈ আছিলে ছাপ'জ ফাৰ্ষ্টটো আমি ডিছকাছ কৰিম ভায়লেশ্যনটোৰ নেচাৰটো কি আছিলে মানে কি ফাইণ্ডিংছ মানে কি জানে না মানে ইট ইজ লাইক ছামথিং অফ লাইক এন এনালাইচিছ এটা বস্তু ছাপ'জ আপোনাৰ আগত হৈছে চ' আপুনি সেইটো এটা জিৰ'ৰ পৰা একদম ডেপ্থলৈকে এনালাইচিছ কৰিছে আৰু তাৰপিছত এইটো আমি লিখি আছোঁ চ' নেচাৰ অফ ভায়লেশ্যনটো কি আছিলে নেচাৰ অফ ভায়লেশ্যন ৱাজ গ্ৰেভ কিয় গ্ৰেভ সেইটো লিখিব লাগিব ডেট এগছ ৱেৰ ছাৰ্ভড অনলি ফৰ ফটোগ্ৰাফিক এভিডেঞ্চ মই গোটেইখিনি নোটছত লিখা থাকিব আই এম জাষ্ট নেৰেটিং হাউ এভাৰ ৱান্স দি ফুটেজটো যেতিয়া কি হ'ল কেমেৰাৰ ফুটেজটো যেতিয়া ৰেকৰ্ডেড হোৱা ষ্টপ হ'ল ৰেকৰ্ডিং ষ্টপড what happened after that the workers retrieved the eggs hetur kane ki hol ei bostu korar karone school children jonbilak asile they were deprived mane teoloke hetu napale deprived of ki napale of important source of protein eggs ot bahut protein thake hetu school children bilake napale নেক্সট আহিব এক্সপ'জাৰ তাৰপিছত কি হ'ল ইনচিডেণ্টটো ফাৰ্ষ্টত হ'ল
নেক্সট আমি কি ফাইণ্ডিংছত কি পালোঁ, এভিডেঞ্চ কি পালোঁ, that led us to understanding of the issue. Expose হ'ল আৰু ৰিয়েকশ্যনবিলাক আমি ডিছকাছ কৰিম. চ' কি হ'ল, ভায়লেশ্যনটো এবাৰ কি হ'ল, ইট কেম টু লাইট যেতিয়া ভিডিঅ'টো ভাইৰেল হ'ল ছ'চিয়েল মিডিয়াত. তাৰপিছত কনচাৰ্ণ মিনিষ্ট্ৰীয়ে ছাছপেণ্ড কৰি দিছে অংগনৱাড়ী ৱৰ্কাৰ্ছবিলাকক এণ্ড ইনভেষ্টিগেশ্যন এটা ইনিচিয়েট কৰিছে টু আইডেণ্টিফাই ডেট ইমান যদি একদম বটম লেভেলৰ ৱৰ্কাৰ্ছে যদি এনেকৈ কৰাপশ্যন কৰিব পাৰে, কিমান ওপৰৰ হায়াৰ লেভেল অফিচিয়েলছবিলাকে ছাপৰ্ট কৰি আছিলে নে নাই সেইটো ইনভেষ্টিগেশ্যন কৰিবৰ কাৰণে অৰ্ডাৰ দিছে. সেইটো আপুনি ইয়াতে লিখিব লাগিব. হাউ উইল ইউ ৰাইট, ডেট উইল বি গিভেন ইন দ্য নোটছ. নাও এটা বস্তু কি হ'ল, যেতিয়া আপুনি এনালাইচিছ কৰিছে, এইটোতো এটা গোটেই মানে স্পটটোৰ এটা প্ৰব্লেমটো আমি ডিছকাছ কৰিলোঁ, কিন্তু সেইটোৰ পৰা এতিয়া কি হৈ আছিলে ছাইডত, বিকজ এনালাইচিছ গোজ ফ্ৰম জিৰ' টু কমপ্লিট ডেপ্থ. ইউ হেভ টু গিভ আ ডিটেইল কি ফাইণ্ডিংছ. এনালাইচিছত জাষ্ট এইটো এটা চামাৰী বনাব লাগে, কিন্তু কি ফাইণ্ডিংছত আপোনালোকে এনেকৈ পইণ্ট ৱাইজ কৰি বস্তুবিলাক ভালকৈ ছেগ্ৰিগেট কৰি ডিছকাছ কৰিব লাগিব. চ' এই বস্তুটো কি কৰিলে, মিড ডে মিল স্কিমৰ মেইন বেচিছটো আছিলে, মই অলপ আগত ক'লোঁ যে বাচ্চাবিলাক আণ্ডাৰ প্ৰিভিলেজড জেগাবিলাক য'তে গভৰ্ণমেণ্টৰ ফেচিলিটি গৈ পোৱা নাই, সৰুকৈ স্কুল এটা খুলি থৈ দিছে. গভৰ্ণমেণ্টে বিচাৰে যে চিলড্ৰেন ওলাই আহক, তাৰ পৰা আহি স্কুল এডুকেশ্যনটো লওক, চ' দেট দে বিকাম স্কিলফুল ফৰ ফাৰ্ডাৰ এডুকেশ্যন অৰ ফাৰ্ডাৰ জব ইন দেয়াৰ লাইফছ, এণ্ড তেওঁলোকৰ লাইফটো চেঞ্জ হওক, পৰিৱৰ্তন হওক. সেইটো কাৰণে মিড ডে মিল অনা হৈছিলে, চ' দেট স্কুলত এটলিষ্ট এডমিশ্যন লওক অন দ্য নেম ফৰ দ্য চেক অফ ফুড. কিন্তু কমিউনিটিটোৱে সেইটো বিশ্বাস কৰি পঠুৱাইছিলে, নিজৰ বাচ্চাবিলাকক পঠাইছিলে টু হেভ দেয়াৰ মিল দেয়াৰ এণ্ড মিন ৱাইল ডু এডুকেশ্যন. কিন্তু এনেকুৱা ইনচিডেণ্টৰ পিছত কি হয়, কমিউনিটিটোৰ মাইণ্ডছেটত এটা ইম্পেক্ট পৰে. যেনেকৈ এই ইনচিডেণ্টটোৱে কি কৰিলে, লোকেল মানুহবিলাক যোনবিলাক আছে তেওঁলোকৰ বিশ্বাসটো অলপ কমি গ'ল. কাৰ পৰা, ICDSৰ প্ৰগ্ৰামৰ পৰা. চ' চাওক, অংগনৱাড়ী ৱৰ্কাৰ্ছ দুজনৰ কাৰণে গভৰ্ণমেণ্টৰ ইমান এটা ইম্পৰ্টেণ্ট, গভৰ্ণমেণ্টৰ ইমান ডাঙৰ এটা ব্ৰেইন চাইল্ড প্ৰগ্ৰাম এটা ট্ৰাষ্ট কমি গৈ আছে. চ' এণ্টায়াৰ থিম, এণ্টায়াৰ অবজেক্টিভ ইজ গেটিং ডিক্ৰিজড হৈ আছে, মানে তাৰ ইম্পৰ্টেঞ্চটো কমি গৈ আছে, ৰাইট. চ' ফৰ মেনি আণ্ডাৰ প্ৰিভিলেজ চিলড্ৰেন বহুত আছে, বহুত এনেকুৱা ঘৰ আছে য'তে মিড ডে মিলটোৱে তেওঁলোকৰ মেইন খাদ্য হয়. মিড ডে মিল স্কিম মিড ডে মিল যোনটো আছে, সেইটোত বহুত এনেকুৱা ঘৰ আছে, এনেকুৱা আণ্ডাৰ প্ৰিভিলেজ চিলড্ৰেনত. সেইটো লিখিব, ইট ইজ প্ৰাইমেৰী চ'ৰ্চ অফ দেয়াৰ প্ৰটিন. চ' প্ৰাইমেৰী চ'ৰ্চ অফ নিউট্ৰিশ্যন বুলি ক'ব, বিকজ অকল এগছ নহয়, ভাত, দালি, পালচেছ, এভৰিথিং. চ' বহুত ঘৰ এনেকুৱা আছে য'তে এই মিড ডে মিল স্কিমটো তেওঁলোকৰ প্ৰাইমেৰী, মানে ইয়াৰ নাখালে আৰু নাপাব ক'তো, সেনেকুৱাও ঘৰ কিছুমান আছে. চ' সেইটো কি হৈছে, এতিয়া ইম্পেক্ট পৰিছে, হয়নে নাই. তাৰপিছত আৰু এটা পইণ্ট আমি দিব পাৰোঁ ৰিগাৰ্ডিং দ্য কি পইণ্টছ ইজ, এতিয়া কি হ'ল, এইটো এটা আমি স্কেণ্ডেল বুলি ক'ব পাৰোঁ নে নাই. চ' ইমপ্লিকেশ্যন বুলি যদি আমি কওঁ, এইটো এটা কি হ'ল, হাই ছিষ্টেমিক এটা স্কেণ্ডেল. চ' স্কেণ্ডেলটোৱে কি হাইলাইট কৰিছে, যে তাতে এটা ছিষ্টেমিক ফ্ল' আছে. ফ্ল' মানে দেৰ ইজ ছাম প্ৰব্লেম ইন দ্য ছিষ্টেম ইট ছেল্ফ. নহ'লে এতিয়াতো জাষ্ট ভাইৰেল হৈছে ভিডিঅ'টো, অৰ আগত চাগে কিমান বেছি এনেকুৱা আৰু ইনচিডেণ্ট হৈছে মে বি. তো ছিষ্টেমিক ফ্ল' এটা আছে ডেফিনেটলি ইন ইমপ্লিমেণ্টেশ্যন অফ ৱেলফেয়াৰ স্কিমছ, নট জাষ্ট ইন কৰ্ণাটকা, কিন্তু গোটেই কাণ্ট্ৰিত কিমান ঠাইত ছিষ্টেমিক ফ্ল'বিলাক হৈ আছে এতিয়া ছ'চিয়েল ৱেলফেয়াৰ স্কিমছবিলাকৰ. সেইটোৰ একাউণ্টেবিলিটি কোনে ল'ব, ৰাইট? হু উইল টেক দি একাউণ্টেবিলিটি অফ দিজ? ডেট ৰেইজেছ দ্য কুৱেশ্যন. চ' সেইটো এটা কি ফাইণ্ডিংছৰ এটা আমি ডিছকাশ্যন কৰিলোঁ. নাও উই উইল মুভ টু দ্য নেক্সট শ্লাইড টু ডিছকাছ এবাউট দি এনালাইচিছ, ৰাইট? বিকজ চাওক, একাউণ্টেবিলিটিটো কিয় এতিয়া কোনে ল'ব বুলি এটা কনচাৰ্ণ আহি যায়, বিকজ উই হেভ টু এনচিয়'ৰ ডেট এনেকুৱা ছ'চিয়েল ৱেলফেয়াৰ প্ৰগ্ৰামছবিলাক জেনুইনলি কোনে পাব লাগে, বেনিফিচিয়াৰিজ. বিকজ আই ট'ল্ড ইউ দেয়াৰ আৰ মেনি ফেমিলিজ হু প্ৰাইমেৰিলি ডিপেণ্ড চ'ৰ্চ অফ নিউট্ৰিশ্যন, ঘৰত নাপায় খাদ্য, ইয়াতে খাবলৈ পায়. চ' লেটছ গ' টু দ্য নেক্সট শ্লাইড, উই উইল টক মোৰ এবাউট ইট ইন দি এনালাইচিছ. চ' এনালাইচিছ বুলি
you can definitely write in the examination. অকল খালি intro wordটো নিলিখিব, বাকি key findings, analysis সেইবিলাক লিখিব পাৰিব. And again, conclusionটো intro নিচিনা নিলিখিব. মাজৰখিনি key findings আৰু analysis wordবিলাক headline দিব পাৰে. There is no problem in that. So, analysis মই কৈছিলোঁ কি it is like a summary kind of thing of the key findings itself. মানে কি হয়, report writing এটা যেতিয়া বনাই আছে, no doubt you are making it in a good structure, but suppose as a CDPO officer আপোনালোকে বোলে ক'ৰবাত higher authority কোনোবা বেলেগ এটা ministryলে পঠাইছে বোলে ৰিপৰ্টখন নিজে লিখি. So this may happen that when someone in a very high ranking official তেওঁলোকৰ টাইম নাথাকিব পাৰে গোটেই ষ্ট্ৰাকচাৰটো পঢ়িবৰ কাৰণে, তেতিয়া তেওঁলোকে কি কৰিব ডিৰেক্টলি এনালাইচিছটো পঢ়ি গম পাই যাব. সেইকাৰণে এনালাইচিছটো মানে সৰু এটা প্ৰেচি নিচিনা হয়, গোটেই ইণ্ট্ৰ আৰু ফাইণ্ডিংছৰ এটা প্ৰেচি টাইপ হয়. চ' হায়াৰ ৰেংকিং অফিচিয়েলে এনালাইচিছটো অকল পঢ়ি পিনে এটা আইডিয়া পাই যাব, আচ্ছা এনেকুৱা প্ৰব্লেম এটা হৈছে বুলি. চ' উই হেভ টু ৰাইট লাইক দিছ. চ' দিছ কেছ, এই যোনটো ইনচিডেণ্ট হ'ল, এইটো কি আনিছে, ইট ব্ৰিংছ আমাৰ আগত আনিছে এইটো. তো আমাৰ আগত মানে কি ফ'ৰ ফ্ৰণ্ট, মানে আমাৰ আগত ফ'ৰ ফ্ৰণ্টত এই কেছটো কি আনিছে, কি মানে বহুত ইম্পৰ্টেণ্ট, কি চেলেঞ্জেছ বা ইছ্যুজ উইদিন ৱেলফেয়াৰ স্কিমছ নহয়, ৱেলফেয়াৰ স্কিমছৰ প্ৰব্লেম অনা নাই, ৱেলফেয়াৰ ডেলিভাৰী ছিষ্টেমটোৰ ওপৰত চেলেঞ্জেছ আছে বুলি আমাৰ এটা আমি এনালাইচিছ পালোঁ. বিকজ ৱেলফেয়াৰ স্কিমছ গভৰ্ণমেণ্টে কৰিছে, বহুতখিনি কৰি আছে, টাইম টু টাইম স্কিমছখিনি প্ৰপাৰলি ইমপ্লিমেণ্ট কৰিব চেষ্টা কৰিছে. ইট ইজ দ্য ডেলিভাৰী ছিষ্টেম উইচ হেজ ফ্লজ, ৰাইট? এডিশ্যনেলি কি হ'ল, এডিশ্যনেলি ট্ৰাষ্ট ডেফিচিট হ'ল মানুহবিলাক মাজত আৰু লোকেল পপুলেশ্যনছ আৰু অথৰিটিজৰ মাজত. সেইটো আৰু বেছি ট্ৰাষ্ট ডেফিচিট হ'ল লোকেল পপুলেশ্যন ভাৰ্চেছ এডমিনিষ্ট্ৰেটিভ ইউনিটছ. সেইটো আৰু ৱাইড হৈ গুচি গ'ল. ট্ৰাষ্ট ডেফিচিট, ট্ৰাষ্টটো কমি কমি গৈছে, আৰু ৱাইড হৈ গ'ল, মানে গেপটো আৰু বেছি বাঢ়ি গ'ল, ট্ৰাষ্টটো আৰু বেছি কমি গ'ল. চ' সেইটো কাৰণে কি হ'ব চাওক, সেইটো ৱাইডেন হ'লে কি হ'ব, নেক্সট টাইম যেতিয়া আৰু এটা স্কিম গভৰ্ণমেণ্টে তেওঁলোকৰ ভালৰ কাৰণে যেতিয়া ইমপ্লিমেণ্ট কৰিব বিচাৰিব, লোকেল মানুহবিলাকে ছাপৰ্ট নকৰিব, দে উইল নট পাৰ্টিচিপেট. তেতিয়া সেই লোকেল মানুহবিলাকেতো গম নাপায় ন, তেওঁলোকৰ কি হ'ব, আণ্ডাৰ প্ৰিভিলেজড এৰিয়াছবিলাকৰ মানুহবিলাক আণ্ডাৰ ডেভেলপড হৈ থাকি যাব. চ' দেট ইজ এ চেলেঞ্জ, দেট ইজ এন এনালাইচিছ এজ ৱেল. চ' while the midday meal scheme has been lauded, no doubt midday meal scheme is one of a kind, has been lauded মানে appreciated. চ' বহুত কাণ্ট্ৰিজে মিড ডে মিল স্কিমক বহুত বেছি এপ্ৰিচিয়েটো কৰিছে ফৰ এড্ৰেছিং হাংগাৰ্ছ, এড্ৰেছিং হাংগাৰ. আৰু হাংগাৰটো আমাৰ SDGত, জিৰ' হাংগাৰটো SDG গ'ল 2ত পৰে, ৰাইট? এণ্ড মিড ডে মিলে আৰু এটা কি কৰিছে, SDG গ'ল 3টো কভাৰ কৰি আছে, মানে ৱেলবিংটো কভাৰ কৰি আছে, আৰু SDG গ'ল 2টো হ'ল জিৰ' হাংগাৰ. চ' বহুত কাণ্ট্ৰি এইটো এপ্ৰিচিয়েট কৰিছে. কিন্তু বাট ইনচিডেণ্টছ লাইক দিছ, ইনচিডেণ্টছ এনেকুৱা ইনচিডেণ্টছবোৰে কি কৰে, এটা ডাউট ক্ৰিয়েট কৰি দিয়ে মানুহবিলাকৰ মাথাত, ডিপাৰ একাউণ্টেবিলিটি লয়, ৰাইট? চ' দিছ ইজ আ very precise analysis of the key findings, right? Now on the next slide we will discuss about the conclusion. Conclusion of you can write like the yata suppose moi Kopal district boli koisilu, if it's a fictional town as well, just write like this: the state government, obviously ami conclusion of bhal recommendations ba bhal actions lua hoise ebila likhibo lagibo. The state government has responded promptly. Promptly মানে বহুত জলদিকে আৰু টাইমলি ৰেছপণ্ড কৰিছে টু দ্য ৰিভিলেশ্যন. ৰিভিলেশ্যন মানে যেতিয়া ভিডিঅ'টো ভাইৰেল হ'ল, ভিডিঅ'টো যেতিয়া ৰিভিল হৈ আহিল বাহিৰত, এক্সপ'জ হৈ আহিল বাহিৰত, তেতিয়া ষ্টেট গভৰ্ণমেণ্টে বহুত জলদি ৰেছপণ্ড কৰিলে. কেনেকৈ ৰেছপণ্ড কৰিলে? বাই suspending the workers CDPO officer, right? তাৰপিছত মিনিষ্ট্ৰীয়ে আৰু কি কৰিছে, প্ৰমিছ কৰিছে কাৰেক্টিভ মেজাৰ্ছ. মানে এইটো এতিয়া ইগন'ৰ নাযাব, মানুহবিলাকৰ ট্ৰাষ্ট আকৌ গেইন কৰিব লাগিব. চ' কাৰেক্টিভ মেজাৰ্ছ টু এভইড চিমিলাৰ ভায়লেশ্যনছ, চ' ডেট আগত গৈ ফিউচাৰত এনেকুৱা আকৌ নহওক.
আৰু এই পানিছমেণ্টবিলাক দিয়া বহুত বেছি দৰকাৰ বিকজ পানিছমেণ্টবিলাক দিলেহে দে উইল ষ্টেণ্ড এজ এ টেষ্ট অফ টাইম এজ গুড এক্সাম্পলছ অফ হাউ এন অফিচাৰ অৰ এনি আদাৰ ৱৰ্কাৰ they can be punished if they attempt to do something heinous or grave concern থাকা কিবা প্ৰব্লেম কৰিলে তেওঁলোকৰ লগত এনেকুৱা হ'ব পাৰে হেনেকুৱা এটা এক্সাম্পল হৈ থাকি যাব এনেকৈ ছাছপেণ্ড কৰিলে নাও ৰেকমেণ্ডেশ্যন এটা এড কৰিলে ভাল কনক্লুজনত as the investigation continue because already there will be lot more investigation because ডাঙৰ অফিচাৰো ইয়াতে আছে না নাই সেইবিলাক কণ্টিনিউ হ'ব their calls মানে ইনভেষ্টিগেশ্যন যেতিয়া কণ্টিনিউ হ'ব এতিয়া এটা দেৰ ইজ এ নিড ইনভেষ্টিগেশ্যন হৈ থাকক ইটছ অ'কে বাট দেৰ ইজ এ নিড টু এনশ্যোৰ ট্ৰান্সপেৰেঞ্চি গভৰ্ণমেণ্টে সেইটোও কৰিছিলে ট্ৰান্সপেৰেঞ্চি কৰাৰ কাৰণে এভৰিডে মিড ডে মিল হৈ যোৱাৰ পিছত ভিডিঅ'বিলাক তাতে দিব লাগে বুলি কৈছিলে কিন্তু তাতেও চাওক কিমান বেছি মানে ঘোটালাবিলাক হৈ থাকে চ' এনশ্যোৰ ট্ৰান্সপেৰেঞ্চি এণ্ড প্ৰপাৰ মনিটৰিং প্ৰপাৰলি কোনোবা অফিচাৰে আহি মনিটৰ কৰি থাকিব লাগে অফ ছাচ ৱেলফেয়াৰ স্কিমছ এট এণ্ট্ৰি লেভেল আংগনৱাড়ী ৱৰ্কাৰ্ছৰ লেভেলটোতো যে ভায়লেশ্যন হৈছে সেইবিলাক ভালকৈ এটা প্ৰপাৰ মনিটৰিং হৈ থাকিব লাগে এণ্ড এই যোনটো ইনভেষ্টিগেশ্যন বহুত ষ্ট্ৰিক্টকৈ হৈ আছে ৰাইট চ' দ্য ইনভেষ্টিগেশ্যন অন গোয়িং যোনটো এতিয়া হৈ আছে ইজ এ ষ্টাৰ্ক ৰিমাইণ্ডাৰ এনেকৈ ভালকৈ এটা গভৰ্ণমেণ্টৰ ফেভাৰ বুলি নকওঁ বাট ইন ছাপৰ্ট অফ দ্য ষ্টেপছ টেকেন বাই গভৰ্ণমেণ্ট ইউ হেভ টু ৰাইট দ্য ইনভেষ্টিগেশ্যন অন গোয়িং ইজ এ ষ্টাৰ্ক ৰিমাইণ্ডাৰ কাৰ কাৰণে অফ দি ইম্পৰ্টেঞ্চ অফ একাউণ্টেবিলিটি বহুত বেছি ইম্পৰ্টেণ্ট হয় একাউণ্টেবল হোৱাটো স্কিমটোৰ যোনটো গ'লটো পাব লাগে সেইটো যোনে কাৰাপশ্যন কৰি সেইটো প্ৰিভেণ্ট কৰিব বিচাৰে তেওঁলোকৰ লগত এনেকুৱা পানিছমেণ্ট দিয়া হ'ব চ' দিছ ইনভেষ্টিগেশ্যন অন গোয়িং ইজ এ ষ্টাৰ্ক ৰিমাইণ্ডাৰ অফ ইম্পৰ্টেঞ্চ অফ একাউণ্টেবিলিটি ইন ছাচ এছেঞ্চিয়েল social welfare programs. So this time we have tried covering a different kind of report writing. Report writing মই বাকি আগতো গৈ সেইবিলাক ডিছকাছ কৰি থাকিম in next video as well I will discuss another kind of report writing. So তাতে ফাৰ্ষ্টত আমি ষ্ট্ৰাকচাৰটো ডিছকাছ কৰিম and then we will take an example to make things more clearer. Thank you for watching. Let me know if you liked it and comments ot jonabo in case if you want us to cover other topics as well. And thank you.